হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে ক্রিয়েটিভ মাইণ্ড আছাম। বন্ধুসকল, আপোনালোকৰ মোবাইলত যে থাকে IMEI বুলি এটা নাম্বাৰ, আপোনালোকে বাৰু কিমানে সেই নাম্বাৰটোৰ বিষয়ে ভালকৈ জানে? সেই নাম্বাৰটোৱে কি কৰে, নাম্বাৰটোনো কি নাম্বাৰ, সেই নাম্বাৰটোৰ লগত কি কৰিব লাগে আপোনালোকে ভালকৈ জানেনে? যদি নাজানে, এই ভিডিঅ'টো আপুনি শেষলৈকে চাওকচোন। এটা বহুত সৰু কিন্তু আপুনি বহুত জানিবলগীয়া কথা এটা জানিব পাৰিব। IMEI নাম্বাৰটো হ'ল, ফুল ফৰ্মটো হ'ল ইণ্টাৰনেশ্যনেল মোবাইল ইকুইপমেণ্ট আইডেণ্টি। তাৰমানে মই যদি আপোনাক সৰল সহজ ভাষাত কওঁ, সেইটো হ'ল মোবাইলৰ এটা পৰিচয় নাম্বাৰ, মানে আইডেণ্টি পৰিচয়। আপোনাৰ এখন যেনিবা বাইক আছে, তাত বাইকৰ নাম্বাৰ আছে। IMEI নাম্বাৰ মানে হ'ল বাই নাম্বাৰটো। আপোনাৰ এটা ঘৰ আছে, ঘৰৰ নাম্বাৰ এটা আছে। আপোনাৰ মোবাইলত থকা নাম্বাৰটো যদি আপুনি সোধে, আপুনি আপোনাৰ চিমৰ নাম্বাৰটো কয়। কিন্তু IMEI নাম্বাৰটোৰ বিষয়ে কোনেও নকয় বা কোনেও ইমান গুৰুত্ব নিদিয়ে বস্তুনো কিনো সেইটো, কেলৈনো লাগে আমাক। কিন্তু মই আপোনাক কওঁ, আপোনাৰ চিমটো যিমান ইম্পৰ্টেণ্ট, চিমৰ নাম্বাৰটো যিমান ইম্পৰ্টেণ্ট, আপোনাৰ সিমানেই ইম্পৰ্টেণ্ট কিন্তু সেই IMEI নাম্বাৰটো। কেলৈ সেইটোও কৈছোঁ শুনক। আপোনাৰ যদি মোবাইলটো কেনেবাকৈ হেৰাই যায়, সেইটো কোনেও নাভাবে মোৰ মোবাইলটো হেৰাব বুলি, কোনেও নাজানে। কিন্তু বহুতৰ মোবাইল হেৰায়। মানুহবিলাকে মোবাইলটো হেৰালে কি কৰে সাধাৰণতে? যেতিয়ালৈকে মোবাইলটোত চিমটো লাগি থাকিব, তেতিয়ালৈকে ফোন কৰি থাকিব, বা চিমটো লগাই আছে, মোবাইলটো পাম, এনেকুৱা এটা আশাত থাকে, হয়নে? আপুনিও থাকে চাগে, ময়ো থাকোঁ, বা সকলোৱে থাকে। কিন্তু যেতিয়াই চোৰে মোবাইলটো বা কোনোবা ব্যক্তিয়ে পাই চিমটো খুলি দিয়ে, তেতিয়া আৰু আপুনি আশা কৰিবলৈ লাহে লাহে এৰি দিয়ে। কিন্তু এটা কথা মনত ৰাখিব আপুনি, যদি আপুনি আপোনাৰ মোবাইলৰ সেই IMEI নাম্বাৰটো যদি আপুনি নোট কৰি থৈছে, তেতিয়াহ'লে আপোনাৰ মোবাইল আপুনি 10 বছৰৰ পিছতো পাবলৈ সক্ষম হ'ব। কাৰণ সেই নাম্বাৰটো যদি থাকে আপোনাৰ হাতত, আপোনাৰ সেই মোবাইলটো যেতিয়াই অন কৰে, আপুনি তেতিয়াই গম পাব। আপুনি যদি এটা বেলেগ মোবাইলত আপোনাৰ সেই নাম্বাৰটো দি যদি আপুনি চায়, তেতিয়াহ'লে আপুনি মোবাইলটো ক'ত আছে সেইটোও গম পাব। ইমান এটা ইম্পৰ্টেণ্ট বস্তু কিন্তু আমাৰ মানুহবিলাকে গুৰুত্ব নিদিয়ে। মই এই ভিডিঅ'টো বনোৱাৰ আগত দুজনমান মানুহক সুধিছিলোঁ, বোলো ভিডিঅ'টো বনোৱাৰ আগত সুধি চাওঁচোন মানুহবিলাকে বস্তুটো ভালকৈ ৰাখে নে নেৰাখে। তেতিয়া দুটা মানে ক'লে, আছে মোবাইলটো, IMEI নাম্বাৰটো ইম্পৰ্টেণ্ট বুলি জানো, কিন্তু মোবাইলটোৱে আছে, দৰকাৰ হ'লে চাই ল'ম। কিন্তু সেইটোতো কথা নহয়, মোবাইলতে আছে। এই নাম্বাৰটো মোবাইলটো হেৰালেহে আপোনাৰ প্ৰয়োজন হ'ব। গতিকে মোবাইলত আছে, মোবাইলটো যেতিয়ালৈকে আছে নাম্বাৰটোও আছে। যদি মোবাইলটো হেৰাই যায়, নাম্বাৰটো ক'ত পাব? সেইকাৰণে মই আপোনাক কৈছোঁ, বেলেগে কি কৰে নাজানো, আপুনি আপোনাৰ IMEI নাম্বাৰটো নোট কৰক, এটা ভাল জেগাত, সুৰক্ষিত জেগা এটা ৰাখি থওক, যাতে মোবাইলটোতো হেৰাব বুলি কোনেও নাজানে, না কোনেও নাভাবে, বা বাইক এখন এক্সিডেণ্ট হ'ব বুলি কোনেও চলাই নাযায়, এক্সিডেণ্টেলি হৈ যায়, আকস্মিকভাৱে নহ'বলগীয়া থাকিলেও হ'বলগীয়া থাকিলে হৈ যায় কেতিয়াবা। গতিকে আপুনিও যাতে তেনেকুৱা এটা সমস্যাত নপৰক, তাৰ কাৰণে মই এই ভিডিঅ'টো বনাই আপোনাক ক'বলৈ চেষ্টা কৰিছোঁ। আপোনাৰ এই নাম্বাৰটো আপুনি এটা নোট কৰি মোবাইলৰ পৰা বেলেগৰ জেগাত ৰাখক। আমাৰ মানুহবিলাকে আজিকালি বেছিভাগ বস্তু মোবাইলতে ৰাখে, একো নাই, ময়ো ৰাখোঁ, ৰাখিব লাগে। কিন্তু সেই বস্তুটো IMEI নাম্বাৰটো আপুনি মোবাইলত ৰাখি লাভ নাই, কাৰণ মোবাইলটো হেৰালেহে এই নাম্বাৰটোৱে কাম দিব। গতিকে মোবাইলটো হেৰালে, মোবাইলত থ'লে মোবাইলটো সেইটো নাম্বাৰো গ'ল। সেইকাৰণে আপুনি বেলেগ এটা জেগাত ৰাখক। আৰু আপুনি যদি আপোনাৰ IMEI নাম্বাৰটো বিচাৰিব নাই জনা, সেইটো বা ছেটিংছত গৈ আপুনি ফোন ছেটিংছত গৈ এবাউট ডিভাইচ এনেকৈ কিবাকিবি থাকে, তাত গ'লে পাব। যদি আপুনি তেনেকৈও দিগদাৰ পাইছে, তেতিয়াহ'লে আপুনি আপোনাৰ কীপেডখন উলিয়াই পেলাই *#06# মাৰক। আপোনাৰ যিটো নাম্বাৰ ওলাব, সেই নাম্বাৰটোৱে হ'ল আপোনাৰ IMEI নাম্বাৰ। গতিকে নাম্বাৰটো আপুনি নোট কৰি থওক, এটা ভাল জেগাত থৈ দিয়ক, যদি প্ৰয়োজন হয় কেতিয়াবা আপোনাৰ কামত দিব। আৰু বিশেষ নকওঁ, এই সৰু কথাটোৱেই মই ভাবিছোঁ, আমাৰ মানুহে মানে বহুতে জানে কিন্তু কথাটো, কিন্তু হ'লেও ফ'ল' নকৰে, কাম নকৰে, মানে বেলেগত নোট কৰি নথয়, বা মনতটো এনেও নাথাকে আৰু 15টা নাম্বাৰ কোনে মনত ৰাখিব? মোবাইল নাম্বাৰটোকে মানুহৰ আজিকালি ভালকৈ মনত নাথাকে কিছুমানৰ, ইমান IMEI নাম্বাৰ কোনে মনত ৰাখিব? গতিকে আপুনি নোট কৰি থৈ দিয়ক, এলাহ নকৰিব। আমাৰ মানুহ এলাহতে থাকি যায় বহুত কাম, সৰু সৰু কাম, কিন্তু কৰিবলগীয়া কামো নকৰাকৈ থাকি যায়। গতিকে আপুনি যাতে তেনেকুৱা নকৰে, মই আপোনাক কৈছোঁ, ময়ো কৰিছোঁ বাৰু, মোক দুদিনমান হৈছে। সেইকাৰণে মই নিজে যেতিয়া ভাবি পেলাই কৰিলোঁ, বোলো এতিয়া ভিডিঅ' এটা বনাই মানুহৰ মাজলৈ দিয়াই ভাল হ'ব, যদি কোনোবাই পায়, কামটো কৰিলে অকণমান হ'লেও সুবিধা হ'ব মানুহৰ। গতিকে আৰু বিশেষ দীঘলীয়া কৰিবলৈ মোৰ একো নাই, এই কথাটোৱে ক'ম বুলি ভাবিছিলোঁ।
যদি মোৰ এইটো আইডিয়া সেইটো বেয়া পাইছে তেতিয়াহ'লে ক'ব, যদি ভুল হৈছে ক'ব কিবা, বা যদি ভাল পাইছে ভিডিঅ'টো লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মোৰ এনেকুৱা ভিডিঅ'বোৰ আপুনি পাই থাকে। ছাবস্ক্ৰাইব কৰিবলৈ আপোনাৰ ৰাইট ছাইডে সোঁহাতে আছে আপোনাৰ ৰঙাকৈ লিখি থোৱা আছে ছাবস্ক্ৰাইব বুলি, সেইটো টিপি দিলে হ'ব। আৰু লগতে এতিয়া বেল এটা ওলাব ক'লা, বেল আইকন এটা, সেইটো পাৰিলে চুই দিব। ধন্যবাদ, বাই বাই।